নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি 2019 31 ডিচেম্বৰ বছৰৰ শেষৰ মঙলবাৰ। আজি আটাইতকৈ ডাঙৰ মঙলবাৰ। হনুমানজীৰ ওচৰত এই 5টি মন্ত্ৰ যদি জপ কৰে তেন্তে বছৰটিত হনুমানজীৰ কৃপা থাকিব আপোনাৰ ঘৰখনৰ ওপৰত, ধন সম্পত্তি আৰু সুখ সমৃদ্ধিৰে ভৰি পৰে। হিন্দু ধৰ্মত হনুমান চল্লিচা এক গুৰুত্বপূৰ্ণ স্থান লাভ কৰিছে। এইটো কোৱা হয় যে হনুমান চল্লিচা পাঠ কৰিলে হনুমানজী সন্তুষ্ট হয় আৰু তেওঁৰ আশীৰ্বাদ পোৱা যায়। হনুমান চল্লিচাৰ পাঠ কৰাৰ ফলত শনিদেৱৰ কুদৃষ্টিৰ পৰা ৰেহাই পোৱা যায়। মঙলবাৰ দিনটি হনুমানজীৰ দিন বুলি মনা হয়, সেয়েহে এই দিনটিত তেওঁৰ পূজা প্ৰাৰ্থনা কৰিলে অত্যন্ত সুখী হয় আৰু আশীৰ্বাদ প্ৰদান কৰে। এই দেৱতাক শ্ৰদ্ধা ভক্তিৰে প্ৰাৰ্থনা কৰিলে আৰু তেওঁৰ মন্ত্ৰ উচ্চাৰণ কৰিলে সমস্ত বিপদ আপদ দূৰ হৈ যায়। প্ৰত্যেক মঙলবাৰ আৰু শনিবাৰে তেওঁক মন প্ৰাণ দি পূজা কৰা উচিত। আজি মঙলবাৰ। মঙলবাৰে ৰাতিপুৱা বা সন্ধিয়া স্নান কৰি এই 5টি মন্ত্ৰ জপ কৰিব পাৰিলে স্বাস্থ্য সম্পত্তি আৰু সমৃদ্ধি সংসাৰত উপচি পৰিব। হনুমানজীৰ গোটেই জীৱন ৰামচন্দ্ৰৰ ভক্ত হৈ আছিল, সেয়েহে সীতা মাতাৰ আশীৰ্বাদত হনুমানে অমৰ হোৱা বৰ লাভ কৰিছিল। সেয়েহে কোনো ব্যক্তিয়ে যদি এই হনুমান চল্লিচা মন দি পাঠ কৰে তেনেহ'লে তেওঁ ভাগ্য চেকা খোল খাব। তেন্তে মন্ত্ৰকেইটা জানি লওঁ আহক। এক নম্বৰতে, ৰামদূত অতলিত বলধামা অঞ্জনী পুত্ৰ পৱন পুত্ৰ নামা। হনুমান পূজাৰ সময়ত এই মন্ত্ৰ উচ্চাৰণ কৰিলে সমস্ত ৰকমৰ শাৰীৰিক ও মানসিক যান্ত্ৰণাৰ পৰা মুক্তি পোৱা যায়। দুই নম্বৰতে, মহাবীৰ বিক্ৰম বজৰংগী কুমতি নিবাৰ সুমতি কে সংগী। এই মন্ত্ৰ উচ্চাৰণ কৰিলে জ্ঞান আৰু বুদ্ধিৰ বিকাশ ঘটে। তিনি নম্বৰতে, বিধৱান গুণী অতি চাতুৰ ৰামকাজ কৰিবেকো আতুৰ। এই মন্ত্ৰ উচ্চাৰণ কৰিলে জ্ঞান আৰু সমৃদ্ধি বৃদ্ধি হয়। চাৰি নম্বৰতে, ভীমৰূপ ধৰি অসুৰ সংহাৰে ৰামচন্দ্ৰ কে কাজ সংবাৰে। এই মন্ত্ৰ উচ্চাৰণ কৰিলে শত্ৰুৰ পৰা মুক্তি পোৱা যায়। পাঁচ নম্বৰতে, লাই সঞ্জীৱন লক্ষ্মণ জীয়াই শ্ৰী ৰঘুবীৰ হৰ্ষি উৰলাই। এই মন্ত্ৰ উচ্চাৰণ কৰিলে ৰোগ ব্যাধিৰ পৰা মুক্তি পোৱা যায় আৰু বহুতো সুফল লাভ কৰিব পৰা যায়।